আৰু গুড মৰ্ণিং সকলোকে গুড মৰ্ণিং ফ্ৰম মাজুলী যোৱাকালি মাজুলীত আহি থাকিলোঁ ধুনীয়াকৈ ৰাতি খানা পিনা খালোঁ অলপমান ভাওনা চালোঁ ভাওনা চাই আহি কিনে শুই গ'লোঁ আৰু প্ৰায় ভাওনা চাই কিনে আহি কিনে খোৱাতে 8টা বাজি গৈছে আমাৰ মানে ইয়াতে মাজুলীত কি হয় ভাওনাবোৰ বহুত দেৰিকৈ চলে দেৰিলৈকে চলে আৰু ভাওনা চাই কিনে যিটো আমেজ লাগিছে মানে মই ফাৰ্ষ্ট টাইম এনেকৈ চাই আছিলোঁ ৰাসৰ টাইমত ৰাস চাব আহিছিলোঁ আৰু ভাওনা এবাৰ ফাৰ্ষ্ট টাইম আছিল আল্টিমেট কেতিয়াবা মাজুলী আহিলে আপোনালোকে ভাওনা চোৱাকৈ আহিব আল্টিমেট লাগে মই বাৰু ভাওনা কেতিয়া হয় কেতিয়া নহয় গোটেইখিনি ডিটেইলছ দিব চেষ্টা কৰিম আমাৰ অভিজিত আছে ইয়াতে অভিজিত গুড মৰ্ণিং অভিজিতৰ নাম্বাৰটো দি দিম নে ইনষ্টাগ্ৰাম আইডি দিম ইনষ্টাগ্ৰাম আইডি দিম নেকি আপোনালোকে মাজুলী আহিলে অভিজিতক কণ্টেক্ট কৰিব পাৰে ভাওনা কেতিয়া হয় বা কেতিয়া আহিব পাৰফেক্ট টাইম হয় গোটেইখিনি অভিজিতে চাই দিব বাৰু ইয়াতে অভিজিতে বহুত মানে হেল্প কৰে আৰু এইটোৱে হয় আমাৰ অভিজিতৰ ঘৰৰ মানে টিপিকেল একদম গাঁৱৰ ঘৰৰ নিচিনা লাগিছে থাকি কিনে আল্টিমেট লাগিছে মানে যিটো পৰিৱেশ এইটো একদম আল্টিমেট পুৰা ই ছাগলীটো হৈ আছিল আমি কাৰণে উঠি অহাৰ কাৰণে ভয় খালে চাগে আৰু ঘৰৰ সন্মুখৰ ৰাস্তা এইটো একেবাৰে ধুনীয়া আৰু এইফালে এইটো মিঠুহঁতৰ ঘৰ হয় মিঠুহঁতৰ ঘৰটো আমি যোৱাকালি ৰাতি মিঠুহঁতৰ ঘৰতে থাকিলোঁ টোপনি ধুনীয়া আহিছিল আৰু এতিয়া অভিজিতৰ ঘৰতে আছোঁ আৰু এতিয়া চাহ পানী খাই আমি যাবলৈ ওলাইছোঁ ক'ত যাম এতিয়া অভিজিত আমি আজি মানে গাঁৱৰে বৰসভা আছে বৰসভা মানে ইয়াতে আহি কিনে মই বহুত বস্তু নতুন নতুন শব্দ শিকি আছোঁ নতুন নতুন অৰ্থ ওলাই আছে এনেকুৱা টাইপৰ হৈ আছে মানে আমাৰ ফালে তেনেকুৱাকৈ বৰসভা বা তেনেকুৱা টাইপৰ একো নহয় একচুৱেলি কি হয় ইয়াতে নামঘৰৰ মানে গোটেই প্ৰত্যেকখন গাঁৱতে মানে বাৰ্ষিক নাম পাতে মানে গোটেই গাঁওখন ৰাইজে মিলি এখন নামঘৰ ডাঙৰকে নাম পাতে সেয়া বাৰ্ষিক নাম বুলি কয় আজি আমাৰ গাঁৱত আছে মানে আমাৰ বিশেষ ডাঙৰকে পতা নাই মানে আমাৰ অকণ মণিকুট ভাগ যিভাগ আমি যাম ধুনীয়াকৈ যাম নিশ্চয় ইফালে অভিজিত যাব আৰু ইফালে লক্ষ্য আছে লক্ষ্যজিত যাব আৰু লগতে কুলদীপো আছে মাজুলীত মানে আহিলে কি হয় প্ৰত্যেকবাৰে যিমানবাৰ আহোঁ আৰু নতুন নতুন ফ্ৰেণ্ড চাৰ্কলৰ বাহিৰি গৈ থাকে মোৰ ইমান ফ্ৰেণ্ড চাগে গুৱাহাটীতো নাই মাজুলীত যিমান আছে মানে ইয়াতে আহি কিনে কিবা বেলেগ এটা ফিল হয় আৰু পৰিৱেশটো ধুনীয়া সেইটো এটা গুড ফিল আহে পৰিৱেশটোৰ কাৰণেও নামঘৰলৈকে গৈ আছোঁ আৰু অভিজিত এটা কথা ইয়াতে তোমাৰ ভাওনা চাওনা হ'লে অকল নামঘৰতে হয় ন নামঘৰত আৰু মানে যেতিয়া ছোৱালীখিনিও ভাওনা কৰে ছোৱালীখিনি ভাওনাৰ মানে যিবোৰ নাট্য মন্দিৰ আছে মানে ৰাস য'ত হয় তাত আমাৰ ছোৱালীখিনি ভাওনা হয় মানে আমাৰ মহিলাসকলৰ মানে ভাওনা অকল হেৰিয়ত হয় মানে ষ্টেজত আৰু এইখিনি চব হেৰি নামঘৰত মানে ভাওনা ট্ৰাকখন যাই লওক বহুত চাম কৰে আৰু ইয়াতে একচুৱেলি মাজুলী অকল মাজুলী বুলি নহয় আপাৰ আছাম ছাইডেও হয় চাগে আই হোপ মাজুলীত বৈ আছোঁ যিহেতু মাজুলীৰ কথাটোৱে কৈ আছোঁ মাজুলীত নামঘৰ বুলি ক'লে বহুত বেছি মানে মানুহসকলে আমি যেতিয়া নামঘৰত যোৱাকালি গৈছিলোঁ তেতিয়া মানে মোৰ দেখি কিনে ভাল লাগিছিল নামঘৰৰ পৰিৱেশটো নামঘৰ আমাৰ তাতেও আছে ধুনীয়াকৈ নাম ধৰে নামঘৰত ধুনীয়া কিছুমান প্ৰগ্ৰেম হৈ থাকে বাট ইয়াৰে আল্টিমেট ফিল ত' আজি এই ফিলটো আপোনালোক অলপমান ভাৰ্চুৱেলি দিব চেষ্টা কৰিম আমি এতিয়া যাম নামঘৰলৈকে ধুনীয়া সাজ পোছাক পিন্ধি কিনে যাম এইবোৰ পিন্ধি কিনে নাযাওঁ কাৰণ এইবোৰ দিনটো পিন্ধি আছোঁ আৰু চোৱা ভালো কথা থাকে ন গাঁৱলীয়া পৰিৱেশ এতিয়া অলপ ওলাই যাম তো আগতে নামঘৰ তাৰপিছত অলপ ফুৰিম মাজুলী ফুৰিম ধুনীয়াকৈ ভিডিঅ'টো চাই থাকিব আল্টিমেট হ'ব যাই আছে এইখন দলং দেখা পাই আছোঁ আল্টিমেট লাগি আছে দেখাই আছোঁ এইখন এখন কাঠৰ দলং হয় আমি ইয়াৰ পৰা ধুনীয়াকৈ দেখা পাই আছোঁ অলপ পিছত তালৈকে যাব চেষ্টা কৰিম আৰু তাৰ পৰা ভিউটো আল্টিমেট আহে অলপ আগতে মই ড্ৰোন শ্বট চেক কৰি আছিলোঁ আমাৰ মিঠুই লোৱা মানে আমাৰ বিষ্ণুই লোৱা তো যাম একেলগে দৈ মই এনে খাই কিনে ভাল নাপাওঁ দৈ ইমান এটা নাখাওঁ বাট এনেকুৱা দৈ হ'লে কেতিয়াও না নকওঁ মানে জিভা পানী পৰি যায় তো এনেকুৱা টাইপৰ পৰা ধুনীয়া গৰু গাখীৰ ন গৰু গাখীৰৰ দৈ মজাকৈ খাই আছোঁ পূৰা মিঠা নমস্কাৰ দেই কৃষ্ণ আমি একচুৱেলি এতিয়া নামঘৰ যাবলৈ পূৰা ৰেডি কাপোৰ চাপোৰ গোটেইখিনি চেঞ্জ কৰি লৈছোঁ আৰু এইফালে কি বুলি কয় ধুতিখনক চুৰিয়া বুলি কয় ন তো ধুতি বুলিও কয় চুৰিয়া বুলিও কয় আৰু ইয়াতে চুৰিয়া নামটো মই প্ৰথমবাৰ শুনিছোঁ ধুনীয়াকৈ পিন্ধি লৈছোঁ আৰু ওপৰটো কুৰ্তা ন কুৰ্তা বুলিয়ে কয় তো কুৰ্তা আৰু চুৰিয়া মাজুলী ভাষাত কৈছোঁ আৰু এতিয়া ধুনীয়াকৈ যাম পিন্ধি কিনে বোলা তোমালোকে যাবা ন বোলা বিষ্ণুহঁতৰ আৰু অভিজিতৰ ঘৰৰ কাষতে হয় একেবাৰে নামঘৰটো আমি আহি কিনে পালোৱে ন পালোৱে তো এতিয়া গাড়ীখন থৈ ধুনীয়াকৈ থৈ দিওঁ এটা থৈ কিনে নামঘৰলৈ যাওঁ আমি এই বাইকবোৰ ছাইডত থৈ দিয়া ধুনীয়াকৈ ছাইডত থৈ দিয়া সেইফালে থৈ দিয়া আমাৰ গাঁৱলৈ আহিছে ভালকৈ সেইফালে আমাৰ গাঁৱলৈ আহিছে আমাৰ আলহী লৈ আহিছোঁ আমি আমাৰ নামঘৰলৈকে আৰু এইটোৱে হৈছে এইটো নামঘৰ যিটো নামঘৰত আমি আহিছিলোঁ পৰিৱেশটো ধুনীয়া
ধুনীয়াকৈ নামঘৰত গ'লোঁ, নামঘৰত ধুনীয়াকৈ সেৱা কৰি কিনে ওলাই আহিলোঁ। এতিয়া এটা বেলেগ ভাইবছ আছে, বেলেগ এটা পৰিৱেশ, সেই পৰিৱেশটো ধুনীয়াকৈ এক্সপিৰিয়েঞ্চ কৰি কিনে ওলাই আহি কিনে এতিয়া আমি ক'লৈকে গৈ আছোঁ? আমি অ'কে, কাঠৰ দলং এখন আছে ওচৰতে, ধুনীয়া বুলি কৈছে। আৰু বিষ্ণুৰ লগত এফালে লৈ আহিছে, কি লৈছে এইখন? ড্ৰোন। অ'কে, তো বিষ্ণু ধুনীয়া ধুনীয়া শ্বট লৈ থাকে, ড্ৰোন শ্বট, আৰু কৈছোঁ যে আজি ধুনীয়া শ্বট ল'ব বোলে। তো গোটেইখিনি যাওঁ, পালোঁই নেকি? আচ্ছা, অ'কে, তো গৈ কিনে দেখাই আছোঁ কিমান ধুনীয়া লোকেশ্যন হয়। আপোনালোকে এনেকৈ নহয়, অলপমান ওপৰৰ পৰা চাই লওক, বিষ্ণুৰ হাতেৰে, বিষ্ণুৰ ড্ৰোনেৰে। কেনেকুৱা আহি আছে? ধুনীয়া ধুনীয়া শ্বট লৈ আছে বিষ্ণুৱে, আমাৰ এইফালে লক্ষ্যজিত আছে। আপোনালোকে ইয়াৰে আগত যিকেইটা শ্বট দেখা পালে গোটেইকেইটা আপোনাৰ বিষ্ণু লৈছে, আৰু এতিয়া যোনটো শ্বট দেখা পাই আছে সেইটো বিষ্ণুৱে লৈ আছে বাৰু। ওপৰৰ পৰা শ্বট আহি আছে, আৰু তলৰ পৰা আমি খোজকাঢ়ি গৈছোঁ দলংখনত। আৰু মাজুলীৰ অৰিজিনেল যিটো ভাইবছ, সেই ভাইবছটো আজিৰপৰাহে পাই আছোঁ, মানে ধুনীয়াকৈ ভাইবছটো লৈ আছোঁ। কেনেকুৱা মাজুলী? এইটোৱেতো ভাইবছ ন, ধুনীয়াকৈ ধুতি কুৰ্তা। কেতিয়াবা যদি মাজুলী আহে, যিকোনো কামত আহে, মানে ডকুমেণ্টাৰী টাইপৰ শ্বুট কৰিব মন আছে, বা ব্লগৰ কাৰণে শ্বুট আছে, বা মুভি শ্বুট আছে, শ্বৰ্ট মুভিৰ শ্বুট আছে, তো ড্ৰোন শ্বট যদি লগা হয় আমাৰ জিষ্ণুক কণ্টেক্ট কৰিব পাৰে। জিষ্ণু মাজুলীৰে হয়, লোকেল, আৰু ধুনীয়া ধুনীয়া ড্ৰোন শ্বট লয়। আপোনালোকে ইনষ্টাগ্ৰাম আইডি চেক কৰিব পাৰে কি ধুনীয়া ধুনীয়া শ্বট। মই ইনষ্টাগ্ৰাম আইডি লিংকটো বাৰু ডিছক্ৰিপশ্যন বক্সত দি দিম, আৰু জিষ্ণুৰ ফোন নাম্বাৰ দিম নেকি? মই দি দিম ন। তো বিষ্ণুক কণ্টেক্ট কৰিব পাৰে ধুনীয়াকৈ। তো বিষ্ণুৰ নাম্বাৰটো মই তলত দি দিম। ধুনীয়া ধুনীয়া ড্ৰোন শ্বট, মাজুলীৰ লোকেল, টেনশ্যন নাই। থেংক ইউ ছ' মাছ বিষ্ণু। খুৰী আহিছোঁ, বহুত ভাল লাগিলে। ধুনীয়া ধুনীয়া খানা, টেষ্টি টেষ্টি খানা বনাই কিনে খোৱালে আমাক খুৰীয়ে। আৰু আমি ধুনীয়াকৈ নদীৰ পাৰৰ পৰা আহিলোঁ, আৰু আহি কিনে এতিয়া ধুনীয়া খানা পিনা খাই উঠি কিনে এতিয়া আমি ৰিটাৰ্ণ যাবলৈ ওলাইছোঁ। অভিজিত বাইকখন ৰ'দত কৰি থৈছা, তুমি বহা চাইডিষ্টত বহি কিনে খাই থোৱা অকণমান টাইম আৰু। মানে কি এইখিনি জেগাত ৰ'দ, এইখিনি জেগাত চাই আহি বাইকখন নি ৰ'দত থৈছে। ঠিক আছে, এতিয়া আমি ধুনীয়া যাবলৈ ৰেডি। আছোঁ ইফালে মটৰ ব্লগিঙত। মাজুলীলৈ অহাৰ টাইমত আমি আহিছিলোঁ নিমাতীটো কমলাবাৰী, আৰু যোৱাৰ টাইমত গৈ আছোঁ এতিয়া অপলাটো কমলাবাৰী, বেলেগ এটা ঘাটেৰে গৈ আছোঁ। দৰিয়া ঘাটতে কলিজাতে কেঁচি, আৰু এই গানটো ৰিলেট কৰে এই ঘাটটোৰ লগত। এইখন হৈছে দৰিয়া দলং, আৰু এইটো হৈছে দৰিয়া ঘাট, এইটো ভিউ পইণ্ট দৰিয়া ঘাটৰ। তো আমি আহি পালোঁ ফেৰী ঘাট এতিয়া। তো ইয়াত টিকেটটো ইয়াতে কাটিব লাগিব, টিকেটটো কটা হৈ গৈছে। বাইকৰ এখন, মানুহৰ দুজন, আৰু কিমান লয় কৈ দি আছোঁ। এতিয়া আমি লাহেকৈ বাইক লৈ এই ডাঙৰ ফেৰীখনতে যাব পাৰিছোঁ। ভাগ্য ভাল, মানে অকণমান দেৰি হৈ গ'ল আমাৰ। এইখন 3টা বজাত এৰিব, আৰু 6 মিনিট আছে। তো আমাক যাব দিয়া নাছিল, বাট তাতে ফোন কৰি কিনে যোগাযোগ কৰি কিনে যাব দিলে। এতিয়া টিকেট দি দিলে, ধুনীয়াকৈ আমি ফেৰীত যাম, ডাঙৰ ফেৰী, মজা। লাখ
চাগে লাকটো মোৰ ইমান বেছি ভাল নাছিল আগতে, বাট এতিয়া লাহে লাহে লাকটো ভাল হ'ব ধৰিছে, যিটো দেখা পাইছোঁ। তো আগতে যেতিয়া মই নিজৰ লাক টেষ্ট কৰোঁ সদায় ফেইল হওঁ, বাট আজি সেই লাকৰ ওপৰত এৰি দিছিলোঁ, বাট আজি কেনেকৈ লাগি গ'ল নাজানো, লাকটো লাহে লাহে ভাল হৈ আছে আৰু এয়া বাছ আপোনালোকৰ মৰম ভাল পোৱাৰ কাৰণে। তো টিকেটটো দেখাব লাগিব। সমীৰণ শৰ্মা তেনেকৈ এখন এইফালে জাহাজ গৈ আছে আৰু এনেকুৱা টাইপৰ এনেকুৱাকৈ আমিও গৈ আছোঁ বাৰু। আমাৰ জাহাজখন সেইখনতকৈ ভালেখিনি ডাঙৰ আছে, ব্ৰহ্মপুত্ৰৰ ওপৰত চলা মাজুলীলৈকে যোৱা চবতকৈ ডাঙৰ জাহাজ এইখন এইবিলাক ক'ব পাৰি, মানে ভালেখিনি হেভি আৰু গাড়ী বাইক পূৰা ভৰ্তি হৈ আছে। কিমান টাইম লাগিব অভিজিত? বাই বাই ফেৰী। এণ্ড আমি এতিয়া পানী বটল খাব লাগিব কাৰণ বহুত বেছি পানী পিয়াহ লাগিছে। যোৱাকালি অভিজিত ক'ত গ'ল? বহুত বেছি পানী পিয়াহ লাগিছে। যোৱাকালি যেতিয়া গৈছিলোঁ তেতিয়া পানী কিনি লৈ গৈছিলোঁ, বাট আজি কিনা নহ'ল কাৰণ খৰধৰকৈ ভেৰি ধৰিব লাগে। এতিয়া পানী খাব লাগিব। ক'ত অভিজিত কৰে ইয়াতে কিনি আছে অভিজিতে। আৰু এইফালে বাইক লৈ আহি পালোঁ গাড়ীত চিধা। একচুৱেলি কি হ'ল, বাইক লৈ কিনে অবিনাশহঁতৰ ঘৰত আহিলোঁ, যোৰহাট আহিলোঁ, বাইকখন থলোঁ, কাপোৰ চেঞ্জেই কৰা নাই, লগালগ গাড়ী ওলালোঁ। গাড়ী ওলাই কিনে ওলাই আহিছোঁ জেগা এটাত, ধুনীয়া জেগা এটা থকা বুলি ক'লে আৰু আন্ধাৰ হোৱাৰ আগতে সূৰ্য ডুবাৰ আগতে সেই জেগাটোত যাওঁ বুলি লগালগ গোটেইকেইজনে ওলাই আহিলোঁ। অবিনাশহঁতে ঘৰতে আছিল আৰু আল্টিমেট জেগাটোত যাওঁ। জেগাটো কেনেকুৱা মই একেবাৰে গম পোৱা নাই, আইডিয়া নাই। কেনেকুৱা জেগা বাৰু? আল্টিমেট ন? গাড়ীখন চালে গম পাব আল্টিমেট জেগা। তো গাড়ীৰ অৱস্থা বৰ্তমান এইটো, এনেকৈ টাইপৰ আমি জেগাৰে আহিছোঁ। কি ক'ম আৰু, এইটো ৰাস্তা যিটো আছিল ৰাস্তা নহয়, এইটো মানে থেংক ইউ এইটো বেলেগ টাইপৰ ৰাস্তা আছিল। কিবাকৈ ওলাই লৈ আহিছোঁ। এতিয়া আমি জেগাটোত যাওঁ, দেখাই আছোঁ অলপ। আল্টিমেট ভিউ আহি পাইছোঁ বৰ্তমান, মানে যিটো পৰিৱেশ পাই আছোঁ মই এক্সপেক্ট কৰা নাছিলোঁ এনেকুৱা ধৰণৰ ভিউ এটা পাম বুলি। আমি অহাৰ টাইমত দুখন চাহ বাগানৰ একেবাৰে মাজে মাজে আহিছোঁ, চাহ বাগানৰ মাজে মাজে যিটো পৰিৱেশ পাই কিনে আহি আছিল। ড্ৰোনখন বহুত বেছি মিছ কৰিছোঁ। যদি এই টাইমটোত এইখিনি জেগাত এখন ড্ৰোন থাকিলে হয় ন, আপোনালোকে আল্টিমেট দেখা পাৰিলোঁ। আপোনালোকে এই সৰু দূৰত দেখিছে, এইবিলাক চব চাহ বাগান হয়, পূৰা যিমান দূৰলৈকে চাই চব চাহ বাগান আৰু পানীৰ পৰা কল কৰণে স্থান এটা আহি আছে সন্মুখত। নদীটোৰ নাম কি অবিনাশ? ভোগদৈ এখন গৈ আপোনাৰ ব্ৰহ্মপুত্ৰত জইন হৈছেগৈ, হয় নেকি? ব্ৰহ্মপুত্ৰৰ এটা অংশ মানে। এইফালৰ পৰা যে দেখিছে সূৰ্যটো পিছফালে আছে, মানে কি ধুনীয়া আল্টিমেট ভিউ আহি আছে। ইয়াতে ধুনীয়াকৈ ৰিল বনোৱা হৈছে, ফটো উঠা হৈছে। আপোনালোকে ইনষ্টাগ্ৰামত নিশ্চয় পাই যাব। ইনষ্টাগ্ৰাম আইডিটো আহিছে সমীৰণ শৰ্মা বুলি। আৰু এটা প্ৰব্লেমো হৈছে, প্ৰব্লেমটো কি হৈছে দেখাই আছোঁ। এইফালে পেনটোত চাওক, মানে ইয়াতে সজন কাটাবোৰ ইমান বেছি আছে, পেনত পূৰা লাগি ধৰিছে। তো ইয়াৰে এটা চলিউশ্যন পাইছোঁ মই। চলিউশ্যনটো কি দেখাই আছোঁ, এই সজন কাটা নালাগা চলিউশ্যন এটা পাইছোঁ। আৰু এইটো হৈছে চলিউশ্যন, মানে কি পেনটো খুলি কিনে থৈ দিলোঁ, হাফ পেন পিন্ধি ঘূৰি আছোঁ, কাৰণ সজন কাটা বহুত আছে গোটেই এৰিয়াটোত, কিমান আৰু গুচাই থাকিম। তো বেষ্ট চলিউশ্যন এইটো। আৰু বহুত বেছি ৰ'দো দি আছে, গৰম বহুত, তাৰ কাৰণে অলপ ঘামি গৈছোঁ, উপায় নাই আৰু। কেনেকুৱা টেষ্টি আছে? মস্তি। আমি অলপমান ফুৰি চাকি আহি কিনে এতিয়া অলপমান ওলাই আহিছিলোঁ, আৰু ওলাই কিনে ইয়াতে ধুনীয়াকৈ পকৰি আৰু এইফালে ঘুগুনিটো লৈছিলোঁ। ঘুগুনিটো অলপমান ঠিকেই আছে বাৰু, ইমানে বেয়া নহয় ন? ওচৰত বঢ়িয়া ন? আৰু আমাৰ লগত অবিনাশ নাই, এতিয়া অবিনাশ ঘৰত থাকি গ'ল, অলপ বজাৰ কৰিব গ'লেই। তাকে আমি ওলাই কিনে কিয় আহিছিলোঁ দেখাই আছোঁ। এটা বস্তু কামত আহিছোঁ, কামটো দেখাই আছোঁ অলপ পিছত, আগতে খাই লওঁ, মজা। আৰু এইফালে আমাৰ পেন্থাৰ, মানে যোৱাকালি ধুনীয়াকৈ গধূলি গাড়ীখন ধুই মেলি চাফা কৰি কিনে বা চিকচিকীয়া কৰি থৈ দিছোঁ, কাৰণ ক'লা গাড়ী যেতিয়া চাফা থাকে তেতিয়া ধুনীয়া লাগে। আৰু